ভিগ্ৰ ভিয়া ব্লগৰ নতুন দি ভিডিঅ'লৈ সকলোকে নমস্কাৰ জনাইছোঁ। আজিৰ ভিডিঅ'ত মই ষ্ট্ৰীট ফুডৰ ওপৰত লৈ আহিছোঁ। আমাৰ অসমত যিটো মানে ষ্ট্ৰীট ফুড পায়, বিশেষকৈ ঘুগুনি, পকৰি, ৰুটি, আলু চপ এইবিলাকে পায় নহয় জানো? আৰু মই গোটেইকেইটা বস্তু আজি বনাইছোঁ। বহুদিন যিহেতু ষ্ট্ৰীট ফুড খাবলৈ পোৱা নাই, ওলাই যাব পৰা নাই, সেইবাবে আজি মই গোটেইকেইটা বস্তু ঘৰতে বনালোঁ। আপোনালোকক দেখাই আছোঁ কি কি আছে ইয়াতে। আৰু কিন্তু যথেষ্টখিনি বস্তু আছে ইয়াতে। এইফালে আছে লুচি, শুকান ৰুটি, আৰু এয়া হৈছে ঘুগুনি। চাওক, হোৱা পূৰা গৰম হৈ আছে। আৰু এইফালে আছে মোৰ ফেভৰেট মগু দাইলৰ পকৰি আছে, আৰু এইফালে ডিম বইল আছে, আৰু এইফালে আছে চাটনি, নৰসিংহ, বুট এনেকৈ মিক্স কৰি পেলাই চাটনি বনোৱা হৈছে। আৰু এইফালে চাওক আলু চপ আছে, আৰু দোকানত যেনেকৈ পায় তেনেকৈ বনাবলৈ চেষ্টা কৰিছোঁ। আৰু চাটনিটো ছেম পকৰি সৈতে। এয়া চাওক, আজি কিন্তু বহুতকেইটা খোৱা বস্তু হৈ গ'ল। এক ঘুগুনি, পকৰি, আলু চ কি ডিম, চাটনি, ৰুটি, লুচি, আলু চপ, মুঠতে আজি খাব লাগে। আৰু কিন্তু খোৱাৰ ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে প্ৰথমতে আপোনালোকে মই ৰেচিপিকেইটা কেনেকৈ বনাইছিলোঁ সেইটো প্ৰথমতে আপোনালোকে চাই আহক। প্ৰথমে আমি এটা কুকাৰ লৈছোঁ, তাতে আমি মটৰখিনি দি লৈছোঁ। আৰু মটৰখিনি কমচে কম 4 ঘণ্টা বা 5 ঘণ্টা সময় তিওৱা আছে। ইয়াৰ উপৰি আপোনালোকে অকণমান বেকিং চ'দা দিব পাৰে। তেতিয়া কি হয়, বেকিং চ'দা দিলে অকণমান দিছোঁ, বৰ বেছি নহয়, মটৰৰ ওপৰত যিটো বাকলি থাকে সেই বাকলিটো মানে গলাই দিয়ে। তেতিয়া কি হয়, ভালকৈ সিজি যাব বস্তুটো, দেখিছে, এই বাকলিখিনি গলাই দিব। নেক্সট আমি ইয়াৰ আলুখিনি দিলোঁ, আৰু আলুখিনি অলপ সৰহকৈ দিছোঁ, মানে আমি যিটো আলু চপ বনাম সেইকাৰণে অলপ আলু সৰহকৈ দিছোঁ। আৰু লগতে কেইটামান বন্ধাকবি পাত দি দিছোঁ। এনেকৈ যদি বন্ধাকবি পাত দি দিয়ে খাবলৈ খুবেই টেষ্টি হয়। আপোনালোকে যদি আগতে দি খোৱা নাই তেতিয়াহ'লে এনেকৈ দি খাব। আৰু অকণমান নিমখ দি দিব, তাৰপিছত কমচে কম 4টা বা 5টা বা মানে মটৰখিনি নিসিজালৈকে চিটি কেইটামান দি দিম, যাতে মটৰখিনি ভালকৈ সিজে, নহ'লে নিসিজিলে খাবলৈ বেয়া লাগে। মটৰ আৰু আলুখিনি চিটি মাৰে মানে মই এইফালে মগু লৈছোঁ। এই মগুখিনিৰ পৰা আমি পকৰি বনাম। আৰু এইফালে বুট আছে, বুটৰ চাটনি বনাম, আৰু এইফালে নৰসিংহ আছে। প্ৰথমতে এই যিখিনি মগু আছে মগুখিনি পিচি ল'ম, যাতে আমি পকৰিখিনি বনাব পাৰোঁ। মগুখিনি দিলোঁ, এতিয়া মানে হাফকৈ দিছোঁ, যাতে বস্তু যিহেতু পিচি দিয়া মাত্ৰ বেছি হৈ যাব। আৰু অকণমান পানী দিব লাগিব, নহ'লে শুকান শুকান হ'লে লাগি ধৰিব। এইফালে পকৰি বনাবলৈ ৰেডি কৰিছোঁ। এইখিনি যিখিনি মগু আছিলে যে পিচি ল'লোঁ, মগুখিনি অলপ নৰসিংহ দি দিলোঁ ইয়াতে, পিচি থোৱা আছিলে, আৰু 2 চামুচমান নৰসিংহ দিম ইয়াতে। ইয়াতে হৈ যাব, নৰসিংহ বেছি নালাগে। এতিয়া কি কৰিম, ইয়াত পিঁয়াজ দিব লাগিব, আৰু পিঁয়াজখিনি আপোনালোকে পিচি নেপেলাব, এনেকৈ ৰাখিব, যাতে এনেকৈ এটা এটা কৰি পেলাব এনেকৈ, তেতিয়া যিটো পকৰি আছে, পকৰি যি মজাটো আছে, মজাটো বেছি ভাল লাগে মানে এনেকৈ এনেকৈ পিঁয়াজ থাকিলে। আৰু এনেকৈ আপোনালোকে পিঁয়াজখিনি দি দিব লাগিব। মই এখন হাতে কেমেৰা ধৰি আছোঁ, মানে মোবাইলটো ধৰি আছোঁ, এখন হাতে দি আছোঁ, মানে বাঁওহাতে দিব লগা হৈছে। আৰু মই এবাৰ সোঁহাতে লৈ লওঁ। এইখিনি যিখিনি পিঁয়াজ আছে, পিঁয়াজখিনি আমি ইয়াতে গোটেইখিনি পিঁয়াজ দি ল'ম। পিঁয়াজ দিলোঁ আৰু লগতে অকণমান বন্ধাকবি দিছোঁ। আৰু পকৰিটো পিঁয়াজ বেছি হ'লেতো ভালেই লাগে খাই পেলাই। আৰু নেক্সট আমি কি কৰিম, ইয়াতে 2 চামুচ বুট দিম, যিহেতু বুট পিচিছিলোঁ, আৰু 2 চামুচ বুটো দিম। এতিয়া বাকী যিখিনি হালধি, নিমখ সেইখিনি দিম। এতিয়া এয়া হালধি আৰু নিমখ ল'লোঁ, আপোনালোকে জোখ অনুযায়ী ল'ব। ইয়াৰ পিছত আমি ইয়াতে ৰেড চিলি দিম, অকণমান ধনিয়া দিছোঁ ইয়াতে, আৰু গৰম মছলা দিম অকণ। এইখিনি এতিয়া আমি ভালদৰে সানি পেলাই এক্সট্ৰাকৈ থৈ দিম। পকৰিত আৰু অলপ জালুকৰ গুড়ি দিব লাগিব, আপোনালোকে জালুকৰ গুড়ি অলপ অলপ তেতিয়া খাই ভাল পাওঁ মই। আৰু এইখিনিতে আমি ভালদৰে মিক্স কৰিলোঁ, মই বাচনটো সলাই ল'লোঁ কাৰণ তাত সৰু হৈছিলে, দেখিছে, পকৰি বস্তুখিনি মিক্স কৰিলোঁ। এতিয়া আমি ইয়াতে অলপ বেচন দিম, বেচনটো বৰ বেছি দিব নালাগে, অলপ বেচন দিলেই হ'ল। এতিয়া ধুনীয়াকৈ এইখিনি মিক্স কৰি পেলাই কমচে কম 10 বা 15 মিনিট সময় থৈ দিম। আৰু বৰ বেছি এই বস্তুটো ডাঠ নকৰিব, যদি বেছি ডাঠ হয় তেতিয়াহ'লে অলপমান পানী দি দিব। পকৰিত যেনেকৈ আপোনালোকে হালধি, নিমখ, মছলাখিনি দিলে, ঠিক সেইদৰে আমি আলু চপতো দি দিব লাগিব। আৰু তাৰপিছত এইখিনি ভালকৈ মিক্স কৰি ল'ম। এতিয়া মই নিমখ দিম, আৰু আলু চপৰ কাৰণে মই এইখিনি পিঁয়াজ আৰু বন্ধাকবি এক্সট্ৰাকৈ থৈছোঁ, সেইখিনি পিছত দিম। এতিয়া আমি ইয়াতে হালধি, নিমখ, বাকী যিখিনি জিৰা অলপ দিম, সেয়া জিৰা দিছোঁ, আৰু অকণমান দিম যিটো ৰেড চিলি আছে, ৰেড চিলিটো দিম, মানে যিখিনি বস্তু আছে গোটেইখিনি মানে দি ল'ব লাগিব ইয়াতে। এতিয়া এইখিনি ভালদৰে দি পেলাই মিক্স কৰি ল'ম। এতিয়া আমি এইখিনি ধুনীয়াকৈ মিক্স কৰি ল'ম। এইখিনি ভালদৰে এতিয়া ভাজি ল'ব লাগিব, মানে অলপ সিজাই ল'ব লাগিব হাফকৈ। ইয়াত আপোনালোকে ইচ্ছা কৰিলে আলু চপৰ ভিতৰত বাদামো দি দিব পাৰে, বাদামবিলাক বহুত ধুনীয়া লাগে খাই পেলাই, মানে যি ইচ্ছা কৰে আপোনালোকে গ্ৰীণ মটৰ সেইবিলাক চব দি মেলি আপোনালোকে ভাজি ল'ব অলপ, আধা ভাজি পেলাই আলু চপৰ ভিতৰত সোমাই দিব। তো এইখিনি মই এতিয়া ভালদৰে অলপ ভাজি ল'ম, তাৰপিছত আলু চপৰ ভিতৰত এইখিনি সোমাই দিম। মই যিখিনি বন্ধাকবি ভাজিছিলোঁ সেইখিনি নমাই ল'লোঁ। এতিয়া আমি ইয়াতে মিঠাতেল দিম, যিখিনি ঘুগুনি আছে সেইখিনি তেল মাৰিব লাগিব, আৰু তেলখিনি প্ৰথমতে গৰম হ'ব দিম। তেলখিনি গৰম হৈছে, আমি ইয়াতে এতিয়া পাঁচফোৰণ আৰু যিটো ৰঙা জলকীয়া আছে ঘুগুনিটো এনেকুৱা
ৰঙা জলকীয়াটো লাগে, তেজপাত এইকেইটা দি অকণমান ভাজি লওঁ। আৰু আজি মই বনাই থাকোঁতে ফিল কৰিছোঁ, আমি যে কেতিয়াবা কওঁ মানে ঘুগুনি ইমান দাম হ'ল নে 10 টকা 15 টকা এনেকৈ লয়, কিন্তু কষ্ট আছে দেই। মই আজি গোটেইকেইটা যিহেতু বনাইছোঁ, ঘুগুনি, আলু চপ, পকৰি, ডিম বইল, শুকান ৰুটি, মানে ইমান কষ্ট হয় গম পাই গৈছোঁ আজি বনাওঁতে। এতিয়া এইখিনি অকণ ভালকৈ ভাজ খাব দিম, ইয়াৰ পৰা এটা গোন্ধ আহিব। এইখিনি ভালদৰে ভাজ খাইছে, আমি এতিয়া ইয়াতে কুটি থোৱা পিঁয়াজ দিম। এতিয়া আমাৰ কাম হ'ল যে এই যিখিনি পিঁয়াজ আছে এইখিনি আমি হাফ ডান কৰিব লাগিব। তাৰপিছত আমি ইয়াতে আদা নহৰু পেষ্ট দিম। আৰু এইফালে চাওক যিখিনি বইল কৰা বন্ধাকবি, বন্ধাকবিটো আপোনালোকে এনেকৈ দি চাবচোন ঘুগুনিৰ লগত, খাই খুবেই ভাল লাগে। এইফালে আলুখিনি আছে, আৰু আলুখিনি ডাঙৰকৈ দিম। আৰু মটৰখিনি ভালদৰে সিজিছে, পানীখিনি মই এক্সট্ৰাকৈ কৰি থৈছোঁ। পিঁয়াজখিনি হাফ ডান হৈছে, আমি ইয়াতে যিটো আদা নহৰু পেষ্ট আছে আদা নহৰু পেষ্ট দিম। আৰু আদা নহৰু পেষ্টটো অকণমান সৰহকৈ দিম যিহেতু ঘুগুনি বেছিকৈ আছে। এইটো মই পেকেটৰ পৰা উলিয়াই দিছোঁ কাৰণে সিফালে গুচি গ'ল, হৈ যাব। আদা নহৰুখিনি ভাজ খাইছে, এতিয়া আমি ইয়াতে বিলাহী দিম। ইয়াত মই 3টা বিলাহী লৈছোঁ। বিলাহী দিয়া মতে ইয়াতে হালধি, নিমখ, ৰেড চিলি, বাকী যিখিনি বস্তু আছে সেইখিনি দিম ইয়াতে। প্ৰথমতে হালধি দিম, জোখ অনুযায়ী আপোনালোকে বস্তুবিলাক দিব। তাৰপিছত এতিয়া আমি যিহেতু নিমখ বইল কৰোঁতে দিছিলোঁ, এতিয়া আমি এতিয়া বাকী যিমানখিনি নিমখ লাগে পৰিমাণ অনুসাৰে সিমানটো দিম, ইমানটোৱে হৈ যাব। তাৰপিছত ইয়াত এতিয়া আমি অলপ জিৰা দিম। আৰু আপোনালোকে জিৰাটো আলু চপতো ইউজ কৰিব, কিন্তু মই আলু চপত জিৰা দিলে মানে জিৰা ফ্লেভাৰটো খাই ভাল পাওঁ। অকণমান ইয়াতে চফ পাউডাৰ দিম, চফটো কিন্তু কাশ্মীৰৰ ফালে খুব ইউজ কৰে। তাৰপিছত এতিয়া আমি এতিয়া ধনিয়া দিম, ধনিয়াটো আৰু অলপ লাগিব। নেক্সট আমি ইয়াতে ৰেড চিলি দিম। এতিয়া আমাৰ কামটো হ'ল যে এইখিনি ভালদৰে ভাজি লোৱা, আৰু বিলাহী এইখিনি যেতিয়ালৈকে তেল বেৰি নাযায় তেতিয়ালৈকে আমি এতিয়া ভাজিব লাগিব মছলাখিনিৰ লগত। তাৰপিছত বিলাহীৰ পৰা লাহে লাহে তেল এৰা আৰম্ভ কৰিছে। মই যেতিয়া গুৱাহাটীত আছিলোঁ তেতিয়া মানে চানমাৰিত থাকোঁ মই, এতিয়াতো যিহেতু লকডাউন হৈ আছে সেইবাবে যোৱা নাই, লাষ্টৰ ফালে যাম চাগে এবাৰ। আৰু কি কৰে তেতিয়া, মই যেতিয়া চানমাৰিত আছিলোঁ, চানমাৰিত থাকোঁতে যিটো জাকিয়াছ প্লেচ বুলি কয় মানে তাতে বিয়াচিয়া পাতে, সেই জাকিয়াছ প্লেচৰ সন্মুখতে এজনে মানুহে মানে আলু চপ, পকৰি, ঘুগুনি এনেকৈ বিকে। তাৰ যিটো আলু চপ, পকৰি, ঘুগুনি গোটেইকেইটা বস্তুৱেই ভাল লাগে। ত' মই যেতিয়া মানে কলেজৰ পৰা মানে ইউনিভাৰ্চিটিৰ পৰা ঘূৰি আহোঁ তেতিয়া ৰুমলৈ যোৱাৰ আগতে তাতে খাই যাওঁ 20 টকা, 10 টকা ঘুগুনি খাওঁ আৰু 5 আৰু 10 টকা আলু চপ, বা কেতিয়াবা 10 টকা পকৰি লওঁ, খাই খুবেই ভাল লাগে। আৰু অৱশ্যে সদায় নাখাওঁ, কেতিয়াবা কেতিয়াবা খাওঁ মই, খাই ভাল লাগে তাতে। কিন্তু তেওঁলোকৰ মানে ঘুগুনি বনোৱা ষ্টাইলটো বেলেগ, তেওঁলোকে গোটেইখিনি বস্তু মানে শুকানকৈ ভাজি থৈ দিয়ে, শুকানকৈ ভাজি পেলাই যিখন এখন মানে ডাঙৰ কেৰাহী টাইপত থাকে বগাকৈ, তেওঁলোকে এনেকৈ এছাইড কৰি পেলাই ঘুগুনিখিনি ফল থৈ দিয়ে নহয়। তাৰপিছত কাষ্টমাৰ আহিলে অকণমান অকণমান এনেকৈ আনি আনি পানী দি পেলাই গৰম কৰি পেলাই দি থাকে, কিন্তু খাবলৈ কিন্তু বহুত ভাল লাগে। আৰু সেই চিষ্টেমটো মই সেইফালে দেখিছোঁ, আমাৰ এইফালে তেনেকুৱা নহয়, আমাৰ এইফালে মানে একেবাৰে বনাই পেলাই আৰু তাৰপিছত দি থাকে। ইয়াৰ পাছত বিলাহীখিনি হৈছে, আমি এতিয়া ইয়াতে যিখিনি মটৰ আছিলে যে সেইখিনি দি দিম। সেয়া চাওক, এইখিনি আমি এতিয়া ভালদৰে সিজিব দিম, তাৰপিছত আলু ভাঙি দিম আৰু অলপ মটৰো ভাঙি দিম, তেতিয়া অলপ ঘুগুনিখন ডাঠ হ'ব। এতিয়া অকণমান সিজিব দিম মছলাখিনিৰ লগত, যাতে মছলাখিনি সোমায়। আৰু আপোনালোকে নিমখটো টেষ্ট কৰি চাব যাতে পিছত দিগদাৰ নহয়, নহ'লে যদি নিমখ কম হৈ যায় দিগদাৰ হ'ব বা বেছি হ'লেও। সেইকাৰণে ভাজি চাজি বনালে প্ৰথমতে নিমখটো কমাই দিব লাগে, পিছত টেষ্ট কৰি চাব লাগে। বচ এতিয়া আমি এইখিনি ভালদৰে সিজিব দিম, তাৰপিছত নিমখ টেষ্ট কৰি পেলাই আৰু সিজিলে নমাই মেলি থৈ দিম। এয়া চাওক, ঘুগুনিখিনি ভালদৰে সিজি আছে, অলপ ভাঙি দিলোঁ মই। এতিয়া আমি ইয়াতে দুটামান নৰসিংহ পাত দিম। এই নৰসিংহ পাতখিনি কিছুমানে নমাব সময়ত দিয়ে, কিছুমানে তেল মাৰোঁতে দিয়ে, মই নমাব সময়তে দিছোঁ। আপোনালোকে যদি ইচ্ছা হয় তেতিয়াহ'লে আপোনালোকে যেতিয়া তেলটো মাৰে নহয় তেতিয়া আপোনালোকে নৰসিংহ পাতকেইটা দি দিব, তেতিয়া টেষ্ট মানে বেলেগ এটা টেষ্ট আহে। এয়া চাওক, এতিয়া আমাৰ ঘুগুনি হৈ গ'ল, এতিয়া আমি এইখিনি নমাই ল'ম। এইখিনি চাওক, আলু চপৰ যিখিনি আছে লাড়ুটো মই বনালোঁ। পিছত প্ৰথমতে আপোনালোকে হাততে অকণমান তেল সানি ল'ব যদি লাগি ধৰে। এয়া চাওক, এনেকৈ বনাম। এইটো মই ইয়াতে এনেকৈ অকণমান গাঁত টাইপত কৰি দিছোঁ, কাৰণ যিখিনি বন্ধাকবি, পিঁয়াজ যে ভাজি থৈছিলোঁ, বা ইয়াত আপোনালোকে বাদাম, বুট সেইবিলাক দি দিব, তেতিয়াও মানে খাই ভাল লাগে। তাৰপিছত এনেকৈতো আপোনালোকে এইটো এনেকৈ লাড়ুটো কৰি দিব।
আৰু এটা কাম কৰিব আপোনালোকে এক্সট্ৰাকে এটা বাতি লব তাতে এটা ডিম এনেকে ফেটি লব ফেটি পেলাই আপোনালোকে ডিমত এই যিটো লাডু কৈছো যে মই আলু চপটো এইটো আপোনালোকে তাত ডুবাই দিব ডুবাই পেলাই আপোনালোকে ব্ৰেড ক্ৰাম্ছ বা বেচন বা এনেকে তাত আপোনালোকে মেৰিয়াল মানে ডুবাই দিব এইটো চাওক আলু চপটো হৈ গ'ল এইফালে এখন কেৰাহী পাতিলোঁ ইয়াতে ৰিফাইন দিছোঁ ইচ্ছা কৰিলে আপোনালোকে আলু চপটো ডিপ ফ্ৰাই কৰিব পাৰে মানে সৰহকৈ তেল দি পেলাই তাত ডুবাই পেলাই ফ্ৰাই কৰিব পাৰে কিন্তু ইয়াতে মই তেল কমকৈ দিছোঁ অকণমান অকণমান তেল দি ফ্ৰাই কৰিম কাৰণ বেছিকৈ তেল খালেও ভাল নহয় এতিয়া তেলখিনি গৰম হ'ব দিম প্ৰথমতে তেলখিনি গৰম হৈছে এতিয়া আমি আলু চপ এটা এটাকৈ দি দিম যিমানখিনি জোৰে আপোনালোকে সিমানখিনি দিব আৰু মই অলপ মানে সেইটো লগা কমাই দিছোঁ বেচনটো কমাই লগাই দিছোঁ বছ তিনিটা জুৰিছে তিনিটাকৈ বনাম এইখিনি ভালদৰে এতিয়া সিজাই ল'ম তাৰপিছত মানে ভালদৰে লাব যিহেতু অলপ কোমল হৈ থাকে আলু চপটো এয়া চাওক ধুনীয়াকৈ সিজিছে আৰু শ্বেপটো চাওক বহুত ধুনীয়া হৈছে দেখিবলৈ আৰু এই তিনিটা প্ৰথমতে দিয়া সেইকেইটা ভালদৰে সিজিছে আৰু এইটো পিছত দিয়া এইটোত আমি এইটোত একো নলগাই দিছোঁ অকল সুদা যিটো আলু চপ তেনেকৈ দিছোঁ ভালদৰে গোটেইকেইটা চাই তেনেকৈ ঘূৰাই ঘূৰাই সিজাই ল'ব নহ'লে এইটো খাবলৈ বেয়া হ'ব নিসিজিলে বাকী যিকেইটা আছে গোটেইকেইটা এনেকৈ বনাই ল'ম তাৰপিছত যিটো পকৰি আছে পকৰিটো বনাম আলু চপখিনি বনাই হ'ল এতিয়া আমি পুনৰ পকৰি বনাবলৈ আৰু ৰিফাইন দিছোঁ আৰু অলপ ইয়াতে মিঠাতেল মিক্স কৰি দিম তেতিয়া ভাল লাগে হৈ যাব ইমানখিনি তেলে হ'ব প্ৰথমতে এতিয়া আমি তেলখিনি গৰম হ'ব দিম আৰু পকৰি বনাওঁতে সদায় তেলটো পূৰা মানে গৰম কৰি ল'ব তেলখিনি চাওক ভালদৰে গৰম হৈছে আৰু পকৰিখিনি সদায় আপোনালোকে পাৰিলে হাতেৰে দিব এনেকৈ হাতত লৈ ল'ব সেয়া চাওক হাতেৰে দিব আৰু মানে বস্তুটো এনেকৈ সৰহকৈ ল'ব সৰহকৈ লৈ পেলাই আপোনালোকে এনেকৈ দিবগৈ চাবচোন দোকানী অকলে কেনেকৈ দিয়ে মই মানে যেতিয়া আলু চপ ঘুগুনি এইবোৰ খাওঁ নহয় তেতিয়া মই কেনেকৈ বনাই কি কথা এইবোৰ চাই থাকোঁ মানে আৰু মই বস্তুবিলাক তেনেকৈ শিকা দিলোঁ কিন্তু বেলেগ গৰম হৈছে মোৰ হাতটো পুৰি গৈছেগৈ আৰু এটা সদায় যেতিয়া পকৰি বনাব তেলটো ইমানটো গৰম হ'ব লাগিব দেখিছেনে কিমান ধুনীয়াকৈ হৈ আছে চাওক এতিয়া পকৰিখিনি কালাৰটোৱে ধুনীয়া হ'ব তেলটো পূৰা এনেকৈ হৈ থাকিব লাগিব আৰু যাতে এনেকৈ ফেনটো যে আছে যে ফেনটো ওলায় আৰু পকৰি বনাওঁতে মানে পকৰিখিনি টেষ্টি কৰা এটা উপায় কি হৈছে আপোনালোকে এনেকৈ ল'লে নহয় তাৰপিছত সেইবিলাকে হাতটো তিয়াব হাতটো তিয়াই পেলাই আকৌ এনেকৈ ল'ব চাবচোন যিসকল মানে ভালকৈ পকৰি বনাই নহয় তেওঁলোকে সদায় হাতটো এনেকৈ তিয়াই লয় ইয়াৰো এটা মানে কথা আছে সেই কথাটো মই কৈ নিদিওঁ আপোনালোকে যদি কোনোবাই জানে সেইটো কমেণ্টত আপোনালোকে জনাব বুলি আশা কৰিলোঁ সেয়া চাওক পকৰিখিনি কিমান ধুনীয়াকৈ সিজিছে আপোনালোকে গেছটো সদায় হাই ফ্লেমত ৰাখিব এয়া আমাৰ সিজিছে আমি এতিয়া এইখিনি নমাই ল'ম এতিয়া আমি ছেকেণ্ড বাৰ দিম সেইখিনি মই এবাৰতে এনেকৈ তিনিবাৰ দিব পাৰিছোঁ আৰু সদায় পিঁয়াজটো সৰহকৈ ল'ব আৰু এনেকৈ যিটো পানী যে আছে পানীটো লগাই ল'ব তেতিয়া কিবা বস্তু ডাঠো হৈ নাযায় ধুনীয়া এটা টেষ্টটো হয় মানে পকৰিখিনি ডাঠ হৈ নাযায় পানী যিহেতু লাগি থাকে নহয় আৰু কিন্তু সদায় খুবেই সাৱধান দেখিছেনে তেলটো কিমান ওপৰলৈ উঠি আছে বচ এইখিনিতে আমি অলপ দিন এনেকৈ সিজিব দিম মানে 30 ছেকেণ্ড 40 ছেকেণ্ডমান তাৰপিছত আপুনি এইখিনি লৰাব লাগিব এতিয়া হৈছে টেষ্টিং টাইম মই যিহেতু ইমানখিনি খাব নোৱাৰোঁ সেইবাবে কমাই লৈছোঁ ইয়াতে মই এটা লুচি লৈছোঁ অলপমান পকৰি লৈছোঁ ডিম এফাল লৈছোঁ আৰু আলু চপ এটা লৈছোঁ এইফালে চাটনি আছে আৰু এইফালে মই ঘুগুনি লৈছোঁ ইয়াতে তো প্ৰথমতে মই ঘুগুনিকে খাই চাওঁ নাই প্ৰথমতে মই পকৰিটো খাম আৰু মই মগু দাইলৰ পকৰি খাই খুবেই ভাল পাওঁ এইটো হৈছে চাওক আৰু বহুত ধুনীয়াকৈ সিজিছে পকৰিটো বাহিৰৰ পৰা ক্ৰিস্পি কিন্তু ভিতৰৰ পৰা দেখিছে ছফ্ট আৰু পকৰি বুলি ক'লে এনেকৈ পিঁয়াজটো ওলাই থাকিব লাগে আৰু গৰম গৰম হৈ আছে গৰম গৰম হ'লে বেছি ভাল লাগে পকৰি এনেও এতিয়া মই নেমু ল'লো ইয়াতে নেমু চুপি ভাল লাগিছে পকৰিটো সঁচাকৈ মজা লাগিছে আৰু এই যিটো পকৰি আছে ইয়াৰ লগত আপোনালোকে যিটো পদিনা চাটনি আছে পদিনা চাটনিটো ল'ব তেতিয়া আৰু ভাল লাগে
মই এতিয়া এইটো এইটোকে চাটনিকে লৈছো। বুট আৰু ইয়াত আছে নৰসিংহ আছে, অকণমান মগু আছে, চাটনি লগাইছো এবাৰ। চাটনিটোৰ লগত দুগুণ মজা লাগিছে আৰু। একদম যোনটো আলু চপ আছে আলু চপটো খাম, আৰু আলু চপটো চাওক ধুনীয়া সিজিছে বা ভিতৰটো বোলে কেঁচা হৈ থাকি গৈছে এনেকুৱা নহয় চাওক। আৰু আপোনালোকে যদি এনেকৈ মানে আলু চপটো যদি কম তেলত বনাই তেতিয়াহ'লে কি হ'ব, মানে সিজাবলৈ অলপ টান আছে, সেইকাৰণে ভালদৰে সিজাব লাগিব চব ফালৰ পৰা। যদি আপোনালোকে প্ৰথমবাৰ বনাইছে তেতিয়াহ'লে আপুনি তেলটো সৰহকৈ লৈ পেলাই তাত ডুবাই পেলাই বনাব আলু চপ। আলু চপটো ধুনীয়া হৈছে, বাহিৰত যে বেচনখিনি লগাই দিয়া হৈছে এইটো পুৰা একদম ক্ৰিস্পি এটা লাগিছে, আৰু ভিতৰটো ধুনীয়া নৰম। আৰু ভিতৰত চাওক বন্ধাকবি সোমাই আছে, পিঁয়াজ সোমাই আছে, ইয়াত যদি আপোনালোকে বাদাম বিচাৰে বাদাম দি দিব, গ্ৰীণ মটৰ থাকিলে গ্ৰীণ মটৰ দি দিব, অকণমান চাটনি লগাই লওঁ। এখন নেমু চেপি লওঁ, কোনোবাই যদি মোৰ কোৰালগুৰিৰ পৰা ভিডিঅ' চাই আছে, মানে ডেৰগাঁৱৰ পৰা যদি কোনোবাই ভিডিঅ' চাই আছে, কোৰালগুৰিত এখন ধুনীয়া মানে আলু চপ আৰু পকৰি ঘুগুনি পোৱা হোটেল পায়, তাত ধুনীয়াকে ইমান কণ নেমু কাটি দিয়ে, মানে আলু চপ দিলে পকৰি ঘুগুনি আৰু অকণমান নেমু দি দিয়ে। হোটেলখন বৰ বেছি ডাঙৰ নহয়, সৰু হোটেল, কিন্তু খাবলৈ বহুত ধুনীয়া হয়, ধুনীয়া হৈছে সঁচাকৈ, বাহিৰটো ক্ৰিস্পি হৈছে। লৈ অলপ ঘুগুনি সিদি, ঘুগুনিটো পুৰা গৰম হৈ আছে। এনেকে মজা লাগে, আমি যেতিয়া দোকানবিলাকত খালেতো আলু চপটো এনেকে ইয়াত দি লওঁ, মানে ভাল লাগে খাই দিয়া। দিল্লী বা কলকাতা ফালে কি কৰে, যিটো কচৰি আছে কচৰিটো মানে ঘুগুনি তেনেকে ভাঙি দিয়ে, তাৰপিছত তাত এটা টেঙা মিঠা চাপি নিদিয়ে, তেনেকে খাব লাগে। এতিয়া হৈছে ডিম, আৰু ঘুগুনিৰ লগততো ডিমটো খাই ভালেই লাগে ন, ডিমটো এফালে লৈ লওঁ। ডিমটো এনেকে লৈ লব লাগে অকমান ভাঙি পেলাই, লুচিতে অলপ অকমান ডিম দি লওঁ, ইয়াতে ডিমটো ডিমডোখৰ দি লৈছো প্ৰথমতে, এনেকে খাওঁ। এই যিটো ৱাটাৰ বটল আছে, মই যিহেতু কৈছো যে স্বাস্থ্যৰ কাৰণে ভাল বুলি, এলকানি ৱাটাৰ হয় এইটো, যদি আপোনালোকে আনিব বিচাৰিছে ডেছক্ৰিপশ্যনতে লিংকটো আছে, তাৰ পৰা আনিব পাৰিব আপোনালোকে, কোনো প্ৰমোচন নহয়। এতিয়া ঘুগুনি ইয়াত তেনেকে লৈ লওঁ, চাওক এনেও ৰুটিৰ লগত শুকান ৰুটিৰ লগত ঘুগুনি খাই ভালেই লাগে। আৰু ইয়াতে আপোনালোকে ইচ্ছা কৰিলে পনীৰো দি দিব পাৰে, আৰু লাষ্টত পকৰি এটা। আৰু আজি যিটো বতৰ আছে সেইটোৱে মানে পকৰিটো পুৰা ডিমাণ্ড কৰিছে, পকৰি আলু চপ আৰু একাপ গাখীৰ চাহ। যদি আপোনালোকে ভিডিঅ' চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিব, আৰু যদি এনেকুৱা ধৰণৰ ফুড ব্লগ পাব বিচাৰে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু মই বেছি দীঘল কৰি নাথাকো, কিয়নো ভিডিঅ'টো দীঘল হৈ গ'লে আমনি লাগি যায়।
আৰু সদায় কোৱাৰ দৰে ভগৱানৰ নাম লৈ কাম কৰি যাওক, এদিন নহয় এদিন সফল হ'বই আৰু সদায় হাঁহি থাকিবলৈ চেষ্টা কৰক।